এজন আপোন মানুহ জীৱনৰ পৰা হেৰাই গলে কেনেকুৱা লাগে এতিয়া কোন অধিকাৰীয়ে বুজি পাব চালাকি হয় কোন আৰু ক'ত আছে কি কেনেকৈ বিচাৰি উলিয়াম তাক সুৰে সুৰ কৰি কিমান খালি থাকিব সি এদিনতে ধৰা পৰিব আৰু সি যিখিনি অপৰাধ কৰিছে তাৰ শাস্তি সি নিশ্চয় পাব এতিয়া মই আহিছোঁতো কেছটো মই চল্ভ কৰিলোঁ বৰুৱা এবাৰ এমএলএ টিকেট যেনেকৈ নহওক মোক লাগে।